নমস্কার। আমার বরপেটার কীর্তন ঘরত নিমখ দানৰ পৰম্পৰা আছে। কীর্তন ঘৰৰ ওচৰত বহুত দোকান আছে, যেনেকৈ ধূপ চাকিৰ দোকান থাকে। বৰপেটাৰ কীর্তন ঘৰ সন্মুখত ধূপ চাকিৰ লগতে নিমখৰ প্লেটো পোৱা যায়। মই বহুত দিনৰ পৰা এইটো ভাবি আছিলোঁ, কিয় দিয়ে কিয় দিয়ে। তাৰপিছত মোক এজনে ক'লে যে এইটো দিয়াৰ পৰম্পৰা দাণ্ডী মাছ যেতিয়া নিমখৰ আন্দোলন হৈছিল তেতিয়াৰ পৰা হৈছে। তো মই সেইটো সিমান এটা গ্ৰহণযোগ্য বুলি ভবা নাছিলোঁ। তো মই অনুসন্ধান কৰি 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 আজি মই এই বিষয়টোৰ অলপমান এখন কিতাপত পঢ়িব পালোঁ। আমাৰ এখন পুৰাণ আছে, গৰু পুৰাণ। তাত নিমখৰ দানৰ সম্পৰ্কে ধুনীয়া কৰি সুন্দৰ কৰি লিখা আছে। তাত নিমখৰ দানৰ বিষয়ে কি লিখা আছে, নিমখক কোৱা হৈছে কি দিব্য ৰস বুলি কোৱা হৈছে, আৰু বিষ্ণুৰ শৰীৰৰ পৰা ওলোৱা ৰস বুলি কোৱা হৈছে। বিষ্ণুৰ গাৰ পৰা ওলোৱা ৰস দিব্য ৰস বুলি কোৱা হৈছে। দিব্য ৰস এইকাৰণে কোৱা হৈছে, নিমখ অবিহনে কোনো ধৰণৰ খাদ্য সোৱাদ নহয়, সোৱাদবিহীন হৈ যায়, সোৱাদ নহয়। তো পিতৰ বা পিতৰ লোকৰ যিবিলাক এই থাকে, আত্মা থাকে, সেইবিলাকৰ অত্যন্ত প্ৰিয় ৰস হ'ল নিমখ ৰস, লৱণ ৰস। এই পিতৰ ৰস কি হয়, পিতৰবিলাকে চৰি লৱণ ৰসটো চুৰ কৰি আনিব নোৱাৰে, কাৰণ নিমখ ৰসটো এনেকুৱা এটা এই আছে, যিটো নিমখটো চুৰি কৰিলে সেইটো পিতৰ লোকৰ যিবিলাক এই থাকে, আত্মা থাকে, সেইবিলাকত মুক্তি কেতিয়াও নহয়। তো তেওঁলোকে দান পাবলৈ ৰখি থাকে, যাতে নিমখ কোনোবাই দান কৰে। সেই দান যেতিয়া পায়, তেওঁলোকে তেতিয়া তেওঁলোকৰ যিবিলাক বাসনা থাকে, ইচ্ছা থাকে, সেইবিলাক পূৰণ কৰিব পাৰে। যেতিয়া খুব বেছি বাসনাত মানুহৰ মৃত্যু হয়, অমুক খাব লাগিছিল, তমুক খাব লাগিছিল, তো সেই বাসনাত লিপ্ত হৈ মৃত্যু হোৱা মানুহবিলাকৰ মুক্তি নহয় বুলি কয়। আৰু তেওঁলোকৰ যিবিলাক বস্তু খোৱাৰ কাৰণে ইচ্ছা থাকি যায়, সেইবিলাক বস্তু তেওঁলোকে খোৱাৰ কাৰণে আটাইতকৈ ইম্পৰ্টেণ্ট দৰকাৰী সোৱাদ লৱণ ৰস বুলি কোৱা হয়, সেইটোক তেওঁলোকৰ দৰকাৰ হয়। যিহেতু চুৰ কৰিব নোৱাৰে, তো তেওঁলোকে দানৰ কাৰণে ৰখি থাকে। আৰু তেওঁলোকৰ ঘৰৰ মানুহে যদি দান কৰে, মন্দিৰত দান কৰে বা ক'ৰবাত দান কৰে, তাৰে পৰা তেওঁলোকে সেই নিমখটো ৰসটো খাবলৈ পায় বুলি কোৱা হয়। আৰু গৰু পুৰাণত এইদৰে লেখা আছে, যদি কোনোবা মানুহৰ ঘৰত মৃত্যুশয্যাত পৰি মানুহ আছে, মৰু মৰু কৰি আছে, মৰা নাই, খুব বেছি বাসনাত লিপ্ত হৈ থকা মানুহবিলাকৰ আত্মা সোনকালে ওলাই নাযায়, কষ্ট খাই খাই বিচনাতে পৰি থাকে, তো তেওঁলোকৰ তেনেকুৱা মানুহৰ আত্মা ওলাই যোৱাৰ কাৰণে মানুহে কি কৰিব পাৰে, তেওঁলোকৰ ঘৰৰ মানুহে লৱণ দান কৰিব লাগে, নিমখ দান কৰিব লাগে। ওচৰৰ কীৰ্তন ঘৰৰ নামঘৰত হওক বা কোনোবা মানুহক পাত্ৰত, সুপাত্ৰত হওক, লৱণ দান কৰিলে যিজন মৃত প্ৰায় ব্যক্তি, তেওঁৰ আত্মাও গুচি যায়। যেতিয়া মৰণাপন্ন হয় ব্যক্তিজন, তেওঁৰ মনত বাসনাত লিপ্ত হৈ থকা বহুত ধৰণৰ কথা আহে, যে মই গ'লে মৰিলে মোৰ আত্মাটো খাদ্য পায় নাপায়, বা অহা জন্মত ক'ত থাকোঁ, কি কি কেনেকুৱা। তো সেইবিলাকত আটাইতকৈ মানে দৰকাৰী পূৰণ কৰাৰ সেইটো হ'ল নিমখ ৰস, লৱণ ৰস। তো যেতিয়া মৰণাপন্ন ব্যক্তিৰ বিচনাত বাগৰি থকা আত্মাটো নাযায়, তো তেনেকুৱা ব্যক্তিৰ নামতো যদি আমি নিমখ দান কৰোঁ, তো তেতিয়া কি হয়, সেই ব্যক্তিজনৰ আত্মা ওলাই যোৱা বুলি কোৱা হয়। তো মই যিটো ভাবি আছিলোঁ আগতে, যে নিমখ আন্দোলনৰ সময়ত নিমখ নোহোৱা হৈছিল, আৰু যাৰ ঘৰত বেছি নিমখ আছিল সেইবিলাক মানুহে ওচৰত কীৰ্তন ঘৰত, নামঘৰত আনি নিমখবিলাক ৰাখিছিল, আৰু কীৰ্তন ঘৰ নামঘৰৰ পৰা নিমখবিলাক ভগাই দিয়া হৈছিল, সেইটো মোক এজনে কৈছিল। কিন্তু আজি তাৰে মই আচল ব্যাখ্যাটো পালোঁ, যে এইটো নহয়, এইটো হ'ব পাৰে, কিন্তু আচল ব্যাখ্যা নিমখৰ লগত জড়িত, আমাৰ শাস্ত্ৰৰ লগত জড়িত যিখিনি নিমখৰ সম্পৰ্ক আছে, আচল কথা সেইখিনিয়ে, নিমখটো হ'ল দিব্য ৰস। তো সেইকাৰণে নিমখ দান কৰিব লাগে। ধন্যবাদ।